নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ষ্টাডি কণা আছাম চেনেলটোলৈ আজিৰে ভিডিঅ'টিত আমি যি ডি এল এড পেট টু থাউজেণ্ড টুৱেণ্টিৰ ৰিজাল্টৰ ওপৰত আলোচনা কৰিম দৰাচলতে আজি কিছুদিন ধৰি কেইজনমান ছাবস্ক্ৰাইবাৰে মোক সুধি আছিলে যে ডি এল এডৰ পে'ট এক্সামৰ ৰিজাল্ট কেতিয়া দিব গতিকে ময়ো সেই ৰিজাল্টনো কেতিয়া দিব সেই তাৰ বিষয়ে কিছু তথ্য সংগ্ৰহ কৰিছোঁ আৰু যিখিনি তথ্য পাইছোঁ সেই তথ্যখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু ভিডিঅ'টোৰ মূল বিষয়বস্তুটোলৈ আগবঢ়াৰ আগতেই মই আপোনালোকক কৈ ল'ব বিচাৰিছোঁ যে বৰ্তমান সময়লৈকে যি ডি এল এড পেট এক্সাম সেই তাৰ ৰিজাল্টৰ ওপৰত কোনো অফিচিয়েলি ন'টিফিকেশ্যন অহা নাই কিন্তু কিছুমান ছাইটৰ পৰা চালোঁ আৰু সেই চাইটত যিখিনি মই তথ্য পাইছোঁ সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ ত' আপোনালোক সকলোৱে নিশ্চয় জানে যে এছ চি আৰ টি আছামৰ যি ডি এল এড পে'ড এপ্লিকেশ্যন সেই এপ্লিকেশ্যন ষ্টাৰ্ট হৈছিলে আপোনাৰ ষোল্ল মাৰ্চৰ পৰা আৰু লাষ্ট ডেট আছিলে তিনি এপ্ৰিল তাৰিখে কিন্তু এইটো এক্সটেণ্ডেড কৰা হৈছে যিহেতু কৰোণা মহামাৰীৰ বাবে এইটো ডেটটো বঢ়াই দিয়া হৈছিলে থাৰ্টি ছেপ্টেম্বৰলৈ গুচি গৈছিলে আৰু সেই আগৰ মতে যদি আমি চাওঁ ডি এল এডৰ যি পেড এক্সামৰ এডমিট কাৰ্ড সেই এডমিট কাৰ্ডটো বাইছ এপ্ৰিলত দিয়াৰ কথা আছিলে কিন্তু পিছুৱাই যোৱাৰ বাবে আপোনাৰ বাৰ অক্টোবৰ দিনা দিলে এডমিট আৰু পৰীক্ষা হ'ল ওঠৰ অক্টোবৰ দিনা এতিয়া ৰিজাল্টৰ বিষয়ে যদি আমি চাওঁ ই ছাইটটোত দিয়া আছিলে আপোনাৰ অক্টোবৰ লাষ্ট উইকত দিয়াৰ চান্স আছে বুলি কিন্তু এইটো সম্ভৱ নহয় যিহেতু আজি সাতাইছ তাৰিখ হৈ গ'ল অক্টোবৰ মাহৰ গতিকে এইটো সপ্তাহৰ ভিতৰতে ৰিজাল্ট দিয়াটো সম্ভৱ নহয় আৰু যিহেতু অফিচিয়েল ন'টিফিকেশ্যনো ওলোৱা নাই যদি ৰিজাল্ট দিলেইহেঁতেন তেন্তে আজিলৈকে অফিচিয়েল নটিফিকেশ্যন ওলাই গ'লহেঁতেন গতিকে এইটো ছাইডত যিটো অক্টোবৰৰ লাষ্ট উইক বিল দিছে এইটো চান্স নাই আৰু এইটো মতে হোৱাটো তাৰপিছত নেক্সট এটা ছাইডত পাইছিলোঁ এইটো আপোনাৰ প্ৰভিজনেল মেৰিট লিষ্টটো নৱেম্বৰ মাহত ওলাব বুলি কৈছিলে ইয়াতে গতিকে নৱেম্বৰ মাহতে ওলোৱা খুব চান্স আছে কাৰণ কৰ্চটো আৰম্ভ হ'ব লাগিছিলে জুলাই মাহতে কিন্তু কৰোণা মহামাৰীৰ বাবে বহুত বাট পৰি গ'ল গতিকে নৱেম্বৰ মাহৰ থাৰ্ড বা ফ'ৰ্থ উইক তৃতীয় চতুৰ্থ সপ্তাহৰ ভিতৰত ৰিজাল্ট দিয়াৰ খুব বেছি চান্স আছে তো ইমানেই আছিলে যদিহে অফিচিয়েল ন'টিফিকেশ্যন আহে মই আপোনালোকক জনাই দিম গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ'টো দিয়াৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায় তো ইমানেই আছিলে ভিডিঅ'টো যদি ভাল লাগিলে তেন্তে লাইক কৰি দিব আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ